কবিতার শিরোনাম ডাকুয়াল পিতৃ, রচনা অনন্ত কুমার ভূঁয়া, আবৃত্তি হেমন্ত ওজা কলিতা। দেউতা, তোমার পুরনি স্মৃতিয়ে উগুল ঠগুল লগাইছে মন গহ্বরত। তুমি ডাকুয়াল পিতৃ মোৰ, তিনিটা দশকৰ হৌ হাৰকিউলিছ চাইকেলখন আজি সংগীবিহীন অনাদৰে পৰি আছে স্মৃতিৰ মজিয়াত। বহু চিঠি কঢ়িয়ালা, বহু প্ৰেমিকৰ মন মিলালা, দুৰ্ভগীয়া বহুজনৰ খবৰ জনালা, সুখৰ বাতৰি বিলালা, নিয়োগ পত্ৰ দিছিলা ঘৰে ঘৰে গৈ চাইকেলৰ টিলিঙা বজাই। শিক্ষকৰ নিযুক্তি পত্ৰখন তুমিয়ে দিছিলাহি মোক আবেলি পৰত। সেইদিনা তুমি কান্দিছিলা, দুচকুত নিগৰিছিল সুখৰ লোটক। দেউতা, তুমি ডাকুৱাল তিনি দশকৰ, তুমি হীন আজি এই ঘৰখন স্মৃতিৰ সাক্ষী, আজি তোমাৰ পুৰণা চাইকেলখন। আশংকাত কঁপিছিলো, ভয়ে ভয়ে হাঁহিছিলো, আবেগ জগাই সংগোপনে পঢ়িছিলো ডাকত অহা প্ৰণয়ৰ প্ৰথম চিঠিখন। তুমি প্ৰশ্ন কৰা নাছিলা, সন্মতি দিছিলা প্ৰণয়ৰ বান্ধোন চিৰযুগমীয়া হ'বলৈ। দেউতা, আমি সুখেৰে আছো, তুমিও সুখেৰে থাকিবা অজাত ঠাইত।